নমস্কার বন্ধুসকল, মই মজিদ আৰু আপোনালোকে চাই আছে আসামিস অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ অসমত পুনৰবাৰ 14জনকৈ লোক আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত। কিছু সময়ৰ পূৰ্বে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ যোগে এই কথা ঘোষণা কৰিছে। মই আপোনালোকক স্ক্ৰীণত দেখুৱাই আছোঁ সেই টুইটাৰখিনি। স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি ঘোষণা কৰিছে চাওক। এলাৰ্ট 40 নিউ কোভিড প্লাছ কেচেছ কনফাৰ্মড, 7 আৰ ফ্ৰম কামৰূপ, 2 ফ্ৰম হজাই, 2 ফ্ৰম বিশ্বনাথ, 1 ফ্ৰম নগাঁও, 2 ফ্ৰম নলবাৰী, টোটেল কেচেছ নাও টাচ 135। বন্ধুসকল, ইয়াতে কোৱা হৈছে চাওক, পুনৰবাৰ 14জনকৈ লোক আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত। তাৰে ভিতৰত 7জন কামৰূপৰ আৰু 2জন হজাৰ, 2জন বিশ্বনাথৰ, 1জন নগাঁৱৰ আৰু 2জন নলবাৰীৰ। বৰ্তমানলৈকে 19 মে'ৰ পুৱা 11:55 সমগ্ৰ ৰাজ্যত কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে 135জনকৈ লোক, আৰু আজিৰ দিনটোতে 14জনকৈ নতুন লোক আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত। কিছু সময়ৰ পূৰ্বে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰিছে, আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে জনাইছে যে আপোনালোকে কোনেও যাতে ঘৰৰ বাহিৰলৈ ওলাই নাহে বিনা কাৰণত, কিয়নো বৰ্তমান সমগ্ৰ ৰাজ্যতে মহামাৰী কৰোনা ভাইৰাছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। প্ৰতি ঘণ্টাতে বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা লোকৰ সংখ্যা। সেয়েহে আপোনালোকে অধিক সাৱধান হওক, বিনা কাৰণত যাতে ঘৰৰ পৰা ওলাই নাযায়। যদিও কিবা কাৰণত ঘৰৰ পৰা ওলাই যাবলগীয়া হয়, তেনেহ'লে মাস্ক, আপোনালোকে গ্লোভছ এইবোৰ পিন্ধি যিবোৰ নেকি যাৱতীয় সাৱধানতা ল'ব লাগে বা চৰকাৰে যিবোৰ নীতি নিৰ্দেশনা দিছে সেইবোৰ যাতে আপোনালোকে মানি চলে। আৰু বিশেষকৈ ছ'চিয়েল ডিষ্টেন্সিং, যিটো নেকি আপোনালোকে বাহিৰলৈ ওলাই যোৱাৰ পিছত ছ'চিয়েল ডিষ্টেন্সিংটো আপোনালোকে বৰ্তাই ৰাখিব।